Hello students, welcome back to a new class of physics for class 11. আজি বহুত দিনৰ মূৰত তোমালোকক ক্লাছ দিবলৈ ওলাইছো এক ব্যক্তিগত অসুবিধাৰ বাবে মই তোমালোকক বহুত দিনৰ পৰা ক্লাছ বিলাক দিব পৰা নাই ফিজিক্সৰ বাট ভাবিছো যে অক্টোবৰৰ ফাৰ্স্ট উইকৰ পৰা তোমালোকক আকৌ মই ক্লাছ বিলাক কন্টিনিউয়াছলি দিব পাৰিম আৰু চেষ্টা কৰিম যাতে তাৰ আগতে অৰ্থাৎ সেপ্টেম্বৰ মাহটো মাজে মাজে সৰু সৰু দুই এটা টপিক লৈ তোমালোকক ক্লাছ বিলাক যাতে দি যাব পাৰো তাৰ বাবে মই চেষ্টা কৰিম সো আমি ডিসকাস কৰি আছো মোশন অফ এ স্ট্ৰেইট লাইন যেটো হৈছে থাৰ্ড চেপ্টাৰ আৰু তাৰ ওপৰত আমি পাঁচটা লেকচাৰ অলৰেডি ডিসকাস কৰিছো যদি সেই ক্লাছ কিটা কোনোবাই চোৱা নাই মই ডেসক্ৰিপচনত লিংক দি দিম এবাৰ গৈ চাই ল'ব পাৰা সো আজিৰ ক্লাছটোত আমি ডিসকাস কৰিম মোশন অফ এন অবজেক্ট আন্ডাৰ ফ্ৰী ফল মানে মেইনলি আমি ফ্ৰী ফল কি হয় তাৰ ওপৰত ডিসকাস কৰিম এইটো হ'ব আমি ডিসকাস কৰি থকা চেপ্টাৰটোৰ পাৰ্ট 6 সো আহা আজিৰ ক্লাছটোৰ টপিকটোত সো এই টপিকটো বুজিবলৈ যাওঁতে আমি প্ৰথমতে জানিব লাগিব যে ফ্ৰী ফল কি হয় what do you mean by free fall ওকে এতিয়া মই এই হাতত লৈ থকা পেনটো যদি মই এই পজিশনটোৰ পৰা এৰি দিও হি ফ্ৰীলি তললে পৰি গৈছে নে কিহৰ কাৰণে গৈছে ডিউ টু দা attractive force of gravitation বা gravitational attraction force ৰ কাৰণে পৃথিৱীৰ মাধ্যাকৰ্ষণিক শক্তিৰ কাৰণে এই কি হ'ব পেনটো ওপৰৰ পৰা যদি মই এৰি দিও এনেকৈ তললে পৰি যাব ঠিক আছে তো মই কি কৰিছো যিকোনো এটা অবজেক্ট লৈছো সাপোজ এটো হৈছে অবজেক্ট এই অবজেক্টটোক মই এটা পজিশনত ৰাখিছো আৰু তাৰ পৰা মই পৰি যাব দিছো এনেকৈ তললে আৰু ভাবি লৈছো এটো হৈছে আৰ্থ সাৰফেস এটো হৈছে আৰ্থ সাৰফেস সো যিকোনো এটা বস্তু যেতিয়া ওপৰৰ পৰা পৰিব কলে পৰিব আৰ্থ সাৰফেসলে কাৰ কাৰণে পৰিব গ্ৰেভিটেশনাল ফোৰ্সৰ কাৰণে ডিউ টু গ্ৰেভিটিয়ে বস্তুটোক পুল কৰি থকাৰ কাৰণে যেটো ফোর্স পাব সেই ফোর্সটোৰ কাৰণে যে এটা অবজেক্ট আহি প্লানি আৰ্থ সাৰফেসত পৰিব হেতুই হ'ব ফ্ৰী ফল বাট তাৰ কাৰণে কেটামান কন্ডিশন আছে কন্ডিশন কিটা কি সোৱা ইয়াত কোৱাই হৈছে ফ্ৰী মিন্স তাক কোনো ধৰি থাকিব নালাগিব হি ফ্ৰীলি পৰিবলৈ পাব লাগিব ফ্ৰীলি মানে তাৰ কোনো ৰেজিস্ট্যান্স থাকিব নালাগিব ফৰ এক্সাম্পল তুমি যদি জেনাৰেলি ইয়াত খুসকাহি আছা এটা ৰাস্তাত তুমি গৈ আছা তেতিয়া তোমাক যিমানটো ফোর্স লাগে তুমি যদি এখন নদীত খুসকাহা বা এখিনি পানীত যদি খুসকাহা তুমি আগবাঢ়িবলৈ তোমাক অলপ বেছিকৈ শক্তি লাগিবনে তুমি বেছি স্পিডত খুসকাহিব নোৱাৰা তুমি জেনাৰেলি খুসকাহি আছা স্পিডত খুসকাহিব পাৰিবা ৰাস্তাত খুসকাহি আছা বাট তুমি যদি এখিনি পানীত খুসকাহা তুমি স্পিডত খুসকাহিব পাৰিবা নেকি নোৱাৰা তাৰ মানে তাত তুমি এটা কি পাইছা বাধা পাইছা এটা ৰেজিস্ট্যান্স পাইছা কাৰ পৰা পাইছা সেই পানীখিনিৰ পৰা পাইছা সো তেনেকৈ ইয়াত যেতিয়া ওপৰৰ পৰা এটা বস্তু পৰিছে এই পেনটোৱে পৰিছে সাপোজ পেনটো পৰোতে ইয়াত কিবা কিবি বাধা থাকিব নালাগিব তাৰমানে বাট এই পেনটো পৰোতে ইয়াতো এটা বাধা আছে যদিও ই ফ্ৰীলি পৰিছে তাত ৰাস্তাত কোনো পেনটোক আঘাত কৰা নাই সাপোজ তুমি ভাবিলোৱা এই পেনটো ইয়াৰ পৰা আহি মোৰ হাতত পৰিছে আৰু তাৰ মাজতে মই ডাষ্টাৰটো ৰাখি দিছো সো এই ডাষ্টাৰটোত যদি ঠকা খাই প্লানি পৰেহি তাৰমানে ৰাস্তাতে হি কি পাইছে এটা বাধা এটা পাইছে যেটো পজিশনত হি ঠকাটো খাইছে সেই পজিশনটোত এটা বাধা পাইছে সো হেতু ফ্ৰী ফল নহয় ফ্ৰী ফল মিন্স জোৰ পৰা স্টাৰ্ট কৰিছে বস্তুটো আকৌ গৈ প্লানি আৰ্থ সাৰফেসত যত পৰিব সেই গুটেই ৰাস্তাটোত কোনো বাধা থাকিব নালাগিব মেইন কথা হেতু বাট ইয়াতটো বাধা আছে কি আছে কোৱাচোন এয়াৰ আছে সো ফ্ৰী ফল বুলি কলে আমাৰ কন্ডিশনটো কি হ'ব যেতিয়া এটা অবজেক্ট গ্ৰেভিটিৰ আন্ডাৰত আৰ্থৰ সাৰফেসত পৰিব যত এয়াৰৰ ৰেজিস্ট্যান্সটো আমি কমপ্লিটলি নেগলেক্ট কৰিম তাৰমানে এই এয়াৰৰ কাৰণে এটা যেটো বাধা আছে সেই বাধাটো যদি মই নাই বুলি ধৰি লওঁ নেগলেক্ট কৰি লওঁ তেতিয়া সেই বস্তুটোৰ ফলিংটোই হ'ব ফ্ৰী ফল সিম্পলি কি বুজি পালো যেতিয়া এটা অবজেক্ট আৰ্থৰ সাৰফেসত গ্ৰেভিটেশনৰ কাৰণে ফল হ'ব পৰিব আৰু যত আমি এয়াৰৰ ৰেজিস্ট্যান্সটো নেগলেক্ট কৰিম এয়াৰৰ ৰেজিস্ট্যান্সটো কি কৰিম আমি নেগলেক্ট তেতিয়া সেই অবজেক্টটোৰ ফলিংটোক আমি কি বুলি কম ফ্ৰী ফল বুলি কম হল সিম্পলি ফ্ৰী ফল হৈছে এইটো এতিয়া অবজেক্ট এটা যেতিয়া ফ্ৰী ফল হ'ব তেতিয়া আমি মোশনৰ আমি তিনটা ইকুৱেশন পাইছিলো নে এটা আছিল x বুলি লিখিছিলো আমি s ও লিখিব পাৰো x ও লিখিব পাৰো সো আমি আগতে x লিখিছিলো কাৰণে x লিখিছো x মানে ডিসটেন্স ইজ ইকুৱেলস টু v naught t plus half a t square এটা এটো পাইছিলো হলনে তাৰ পিছত আমি কি পাইছিলো v is equals to v naught plus at এটো এটা পাইছিলো আৰু এটা ইকুৱেশন পাইছিলো v square is equals to v naught square plus 2ax এই তিনটা ইকুৱেশন পাইছিলো এই তিনটা ইকুৱেশন কাৰ ইকুৱেশন মোশনৰ ইকুৱেশন এই ইকুৱেশন কিটা কিবা হাল হলনি হ'ব নেকি যেতিয়া আমি সেই অবজেক্ট এই ইকুৱেশন কিটা আমি কেতিয়া পাম যেতিয়া এটা অবজেক্টৰ মোশনৰ কথা কওঁ সেই অবজেক্টটো যদি ফ্ৰী ফলৰ আন্ডাৰত মোশন হৈ থাকে তাৰমানে ইয়াৰ পৰা অবজেক্টটো ইয়াত পৰিছে তাৰমানে অবজেক্টৰ এটা মোশন হৈছে বাট আন্ডাৰ ফ্ৰী ফল হৈছে
তেতিয়া এই ইকুৱেশ্যন কিটা কিবা হাললনি হ'ব নেকি হেতু আমি মেইনলি চাম এতিয়া প্ৰথমতে ঠিক আছে সো মই এই সিম্পল ডায়াগ্ৰাম হয় এটো মই মুহাৰি দিছো ফ্ৰী ফল তো কি বুজি পালা যেতিয়া এটা বস্তু এয়াৰৰ ৰেজিস্ট্যান্সটো নেগলেক্ট কৰি প্লানি গ্ৰেভিটেশনৰ কাৰণে ফ্ৰীলি আৰ্থৰ সাৰফেসত পৰিব হেতু হ'ব ফ্ৰী ফল ফাৰ্স্ট ইকুৱেশ্যন টু পৰা একচুয়ালি ফাৰ্স্ট ইকুৱেশ্যন আছিল আমাৰ এটো ন এটো আছিল আমাৰ সেকেন্ড ইকুৱেশ্যন আৰু এটো আছিল আমাৰ থাৰ্ড ইকুৱেশ্যন ফাৰ্স্ট ইকুৱেশ্যন x = v naught t এতিয়া আমি ইয়াত কিছুমান হাললনি কৰিম কিছুমান চেঞ্জ কৰিম কি চেঞ্জ কৰিম যেতিয়া এটা অবজেক্ট ফ্ৰীলি ফল হ'ব আৰ্থৰ সাৰফেসত ভাবাচোন এই অবজেক্টটো ফ্ৰীলি ফল হ'ব এই পেনটো এই পজিশনটোৰ পৰা পৰিছে তাৰ মানে কোৰ পৰা পৰিছে পেনটো এটা পজিশনত ৰৈ আছিল ৰৈ থকা পজিশনটোৰ পৰা পেনটো মুভ কৰিছে ৰৈ আছিল মই যদি কওঁ এৰ পৰা বি লৈকে এটা বস্তু মুভ কৰিছে এখন গাড়ী এৰ পৰা বি লৈকে মুভ কৰিছে হল আৰু এৰ পৰা গৈ প্লানি বি পজিশনত গাড়ীখন ৰৈ গৈছে যেতিয়া মই ৰৈ যোৱাৰ কথা কম যেতিয়া ষ্টপ যেতিয়া গাড়ীখন ইয়াৰ পৰা গৈ ষ্টপ হ'ব তেতিয়া তাত ভেলোচিটিটো কিমান হ'ব 0 হ'ব এটো কথাটো আমি বুজি পাইছো এৰ পৰা বি পজিশনলে এখন গাড়ী গৈছে গৈ প্লানি গাড়ীখন বি পজিশনটোত ৰৈ গৈছে তেতিয়াহলে বি পজিশনটোত গাড়ীখনৰ কিবা ভেলোচিটি থাকিব নেকি নাথাকে কিয়নো গাড়ীখন গৈ তাত ৰৈ গৈছে বুলি কৈছো তাৰ মানে ৰৈ থকা বস্তুৰ কাৰণে ভেলোচিটি নাথাকে সো বস্তু এটা পৰিছে কোৰ পৰা পৰিছে স্থিতিশীল অৱস্থাৰ পৰা ৰৈ থকাৰ পৰা পৰিছে গতিকে এই পজিশনটোত তাৰ যেটো ভেলোচিটি হ'ব সেই ভেলোচিটিটো 0 নহবনে যেটো পজিশনৰ পৰা গৈ প্লানি সাপোজ এটো হৈছে এ পজিশন আৰু ইয়াৰ পৰা অবজেক্টটো গৈ আৰ্থ সাৰফেসত পৰিছেকে আৰু এই পজিশনটো লম মই বি পজিশন বুলি তেতিয়াহলে এ পজিশনটো যেটো ভেলোচিটি আছে সেই ভেলোচিটিটোকে আমি কি বুলি কম ইনিশিয়াল ভেলোচিটি যাক আমি v naught বুলি কম আৰু বি পজিশনটো যেটো পজিশনত গৈ এই অবজেক্টটোৱে সাপোজ তুমি এটা হিলগুটি বুলি ধৰি ললা সেই হিলগুটিটোৱে যেটো স্পিডত গৈ বা যেটো ভেলোচিটিত গৈ আৰ্থ সাৰফেসত খুন্দিয়াব সেই ভেলোচিটিটোৱে কি হ'ব ইয়াৰ ফাইনাল ভেলোচিটি সো ইয়াত ইনিশিয়াল ভেলোচিটিটো অলৱেজ 0 হ'ব কিহৰ ক্ষেত্ৰত ফ্ৰী ফলৰ ক্ষেত্ৰত কিয়নো ফ্ৰী ফলৰ আন্ডাৰত যেতিয়া বস্তু এটা পৰিব হি ৰৈ থকাৰ পৰা পৰিব সো ৰৈ আছে ইট মিন্স তাৰ ভেলোচিটিটো প্ৰথমতে 0 আছে ইনিশিয়ালি তাৰ ভেলোচিটিটো 0 আছে কাৰণে ইনিশিয়াল ভেলোচিটিটো বা প্ৰাৰম্ভিক ভেলোচিটিটো আমি কি লৈছো 0 লৈছো এই ইকুৱেশ্যনটো তেতিয়াহলে v naught টো আমি কিমান বহাম আমি ফাৰ্স্ট ইকুৱেশ্যনটোৰ পৰা আহিছিলো কি আছে আমাৰ ইকুৱেশ্যনটো প্ৰথমতে গুটেটো লিখি লওঁচোন v = v naught + 80 এটো আছিল আমাৰ জেনাৰেল ইকুৱেশ্যনটো কাৰ কাৰণে বস্তু এটাৰ মোশনৰ কাৰণে হল ফৰ দা মোশন অফ এন অবজেক্ট দিস ইজ এন ইকুৱেশ্যন ফাৰ্স্ট ইকুৱেশ্যন বুলি ক'লো যেনিবা তাত এই v টো কি হয় এই v টো হৈছে ফাইনাল ভেলোচিটি অন্তিম গতিবেগ এটো কি হয় ইনিশিয়াল ভেলোচিটি প্ৰাৰম্ভিক গতিবেগ এক্সিলাৰেশন ত্বৰণ আৰু t হৈছে টাইম ওকে মই কি বুলি কৈছো হেখত গৈ যেটো ভেলোচিটিৰে খুন্দি আছে সেই ভেলোচিটিটো মই নাজানো কিমান ভেলোচিটিৰে হিলগুটিৰে গৈ প্লানি আৰ্থৰ সাৰফেসত খুন্দি আছে বাট ইনিশিয়ালটো জানো বিকজ হিলগুটিটো বুলি যদি ধৰি লোৱা এটো অবজেক্ট এটা হিলগুটি ৰৈ থকাৰ পৰা পৰিছে সো ৰৈ আছিল তাৰ মানে তাৰ ইনিশিয়াল ভেলোচিটিটো 0 এটো আমি সিম্পলি 0 পুট কৰিম হল প্লাস এক্সিলাৰেশন এতিয়া এই ঠাইত মই জি লিখিম কিয় লিখিম চাবা জি মানে কি আছিল জানানে জি মানে হৈছে acceleration due to gravity acceleration due to gravity তাৰ মানে এই g টো কি হয় g টো এটা acceleration হয় বাট কেনেকুৱা টাইপৰ acceleration যেতিয়াই এটা বস্তু গ্ৰেভিটিৰ আন্ডাৰত ফোৰ্স পাব ইয়াত মাধ্যাকৰ্ষণিক শক্তিৰ কাৰণে ই ফোৰ্সটো পাই আছে মাধ্যাকৰ্ষণিক শক্তিৰ কাৰণে ফোৰ্সটো পাইছে আৰু ফোৰ্সটো দি টনাৰ কাৰণে ইয়াত এটা এক্সিলাৰেশন পাই আছে সো এনেকুৱাটা এক্সিলাৰেশন যেটো এক্সিলাৰেশন কাৰ কাৰণে পাইছে এই পৃথিৱীখনে তাৰ নিজৰ গ্ৰাফলে টানি থকা শক্তিটোৰ কাৰণে যেটো হৈছে গ্ৰেভিটেশনাল শক্তি হেকানে ডিউ টু গ্ৰেভিটি বুলি কৈছো গ্ৰেভিটি মানেনো কি আৰ্থে নিজৰ ফালে টানি থকা শক্তিটোই গ্ৰেভিটি নহয় জানো সো গ্ৰেভিটিৰ কাৰণে যেটো এক্সিলাৰেশন পাইছে হেতুই হৈছে এক্সিলাৰেশন ডিউ টু গ্ৰেভিটি ফ্ৰী ফল কেতিয়া হয় যেতিয়া বস্তু এটা আৰ্থৰ গ্ৰেভিটিয়ে পুল কৰে নিজৰ গ্ৰাফলে টানি এটা বস্তু যদি মই ইয়াৰ পৰা এৰি দিও পৰি গৈছে কিহৰ কাৰণে পৰিছে গ্ৰেভিটিৰ কাৰণে পৰিছে সো তাত কি ৰিলেট হৈ আছে গ্ৰেভিটি সো গ্ৰেভিটি ৰিলেট হৈ আছে যেতিয়া তাত যেটো এক্সিলাৰেশন হ'ব সেই এক্সিলাৰেশনটো এক্সিলাৰেশন ডিউ টু গ্ৰেভিটি নহবনে হ'ব সেই কাৰণে মই এই ঠাইত ইয়াত জি পুট কৰিছো আৰু বাকি যেনেকৈ আছে তেনেকৈ হ'ব টি হ'ব হল এতিয়া এই জি টো পুট কৰতে ইয়াত মই এটা সাইন চাম যে এটো পজিটিভ হ'ব নে নেগেটিভ হ'ব বহুত স্টুডেন্টৰ এটো কনফিউজন আছে যে জি টো আমি প্লাস লব লাগে নে মাইনাস লব লাগে হেতু বুজাম যে চাই থাকা সো প্ৰথমতে মই এটা কথা ক'ব বিচাৰিছো যে জি টো আমি ইয়াত কি লৈছো
ইয়াত মই এক্সিলাৰেশ্যনটো a বুলি লোৱা হলে মোৰ কিবা সুবিধা হ'ল তেনে g টো লোৱাৰ কাৰণে মোৰ কিবা এটা প্লাস পইণ্ট আছে তাত কিবা সুবিধা হৈছে অলপ সুবিধা কিয় বিকজ g ৰ ভ্যালুটো কনস্ট্যান্ট হয় 9.8 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ কিয় মিটাৰ পাৰ সেকেন্ড স্কয়াৰ বিকজ এক্সিলাৰেশ্যনৰ ইউনিট সো acceleration due to gravity এটা constant value হয় তাৰ ভ্যালুটো হৈছে 9.8 হল সো যদি মই এটো g বুলি পুট কৰো তাৰ মানে যদি আমি g পুট কৰিব পাৰো acceleration ঠাইত আমি acceleration due to gravity বুলি ল'ব পাৰো প্ৰত্যেকটো ইকুৱেচনতে আমি a ভ্যালুটো known হৈ নাথাকিব না আমি a মানে g পুট কৰিলো ইয়াত a মানে g পুট কৰিলো ইয়াত a মানে g পুট কৰিলো এই ইকুৱেচনটোত এবিলাক কি আছে x এটা ডিসপ্লেসমেন্ট v not initial velocity t time a acceleration আকৌ t টো হৈছে টাইম তামানে ইয়াত গোটেইবিলাক আননোন নাজানো আমি ক্যালকুলেট কৰিব বিচাৰিছো যে কোনটো কিমান হয় তাতে আমি যিমানটা কোয়ান্টিটি পাৰো আমি যদি জানিব পৰা হয় তেতিয়া হলে তো আমাৰ নিজৰ হেল্প নহয় নে তুমি ভাবাচোন সাপোজ v not a t তাৰে তুমি জানা v not ৰ ভ্যালু কিমান তুমি জানা t ৰ ভ্যালু কিমান তুমি যদি a ৰ ভ্যালুটো কিমান জানা তেতিয়া হলে v ভ্যালুটো ইজিলি ক্যালকুলেট কৰিব নোৱাৰিবানে জাস্ট a ৰ ভ্যালুটো পুট কৰি দিয়া সো সেই a টো যদি আমি g বুলি পুট কৰিব পাৰো তাত যত আমি কন্ডিশনটো এপ্লাই কৰিব পাৰো যে a ইয়াত g হয় আৰু g ভ্যালুটো আমি অলৰেডি জানো 9.8 তেতিয়ালে আমাৰ ফ্ৰী ফলৰ ক্ষেত্ৰত এটো আমাৰ প্লাস পইণ্ট হৈ নগল নে এটো কাৰণে আমাৰ কাৰণে সুবিধা নহল নে যে আমি a ঠাইত ইয়াত কি পুট কৰিব পাৰো g পুট কৰিব পাৰো আৰু g ভ্যালুটো সদায় আমি জানো কিমান 9.8 গতিকে আমি ফ্ৰী ফলৰ ক্ষেত্ৰত এক্সিলাৰেশনটো সদায় এক্সিলাৰেশন ডিউ টু গ্ৰেভিটি পুট কৰিম ঠিক আছে এতিয়া আমি কথাটোত আহিলো যে ইয়াৰ সাইনটো কি হ'ব পজিটিভ হ'ব নে নেগেটিভ হ'ব সো মই ডাইৰেক্টলি ইয়াত সাইনটো লিখি দিয়া নাই তোমালোকক প্ৰথমতে বুজাম আৰু তাৰ পিছত মই ইয়াত সাইনটো লিখিম ঠিক আছে মই আকৌ ফিগাৰটো ড্ৰ কৰিছো এটো হৈছে আৰ্ট সাৰফেস এতিয়া মই এই শিলগুটিটো এটা পইণ্ট অবজেক্ট এটা সৰু পইণ্টৰ নিচিনা ধৰিলো হল আৰু এই পইণ্টটোত মই মোৰ এক্সিস কিডাল কনসিডাৰ কৰিলো কি এক্সিস এফালে থাকিলে মই xt গ্ৰাফ বা vt গ্ৰাফ xt গ্ৰাফ এবিলাক ড্ৰ কৰা নাই জাস্ট আমি যে দেখাও যে কোঅৰ্ডিনেট জ্যামিতি বা স্থানাঙ্ক জ্যামিতি যেনেকে এফালে x এক্সিস এফালে -x এফালে থাকে +y আৰু এফালে কি থাকে -y থাকে সেই এক্সিসটো দেখাও বিচাৰিছো ঠিক আছে পজিশনটো দেখাবৰ কাৰণে সেই এক্সিসটো দেখাও বিচাৰিছো ইয়াতে থাকে o2 সো এফালে লোৱাচোন a2 হৈছে -x এফালে +x এফালে হৈছে আমাৰ +y আৰু তলৰ ফালে কি আছে -y কিয় ললো এটো তাৰে যেটো o পজিশন অৰিজিনটো সেই পজিশনটোত আমি কি ৰাখিছো শিলগুটিটো ৰাখিছো সেই পজিশনটোত আমি এই পাথৰটো বা শিলগুটিটো ৰাখিছো এটা পইণ্টৰ নিচিনা শিলগুটিটো যেতিয়া তললৈ পৰিব কোনটো ডাইৰেকশনত পৰিব প্লাস নে মাইনাস অবিয়াসলি -y হল যদি -y ডাইৰেকশন হয় তেতিয়ালে এইটো ডাইৰেকশনতে আমি কি পাইছো এক্সিলাৰেশন ডিউ টু গ্ৰেভিটি এক্সিলাৰেশনটো পাইছো সেই একচুয়ালি g ৰ ভ্যালুটো কেতিয়াও পজিটিভ নহয় g is always positive g টো কেতিয়াও নেগেটিভ নহয় g is always positive বাট আমি ইয়াত কি লৈছো ইয়াত যেটো এক্সিলাৰেশন সেই এক্সিলাৰেশনটো আমি g বুলি ধৰি লৈছো এক্সিলাৰেশনটো g বুলি ধৰি লৈছো আৰু সেই এক্সিলাৰেশনটো y নেগেটিভ ডাইৰেকশনত আছে কাৰণে মই ইয়াত নেগেটিভ দিছো এফালে যদি নেগেটিভটো এফালে নেগেটিভ দিব লাগিব মানে তাৰ মানে ইয়াত এক্সিলাৰেশন -a is equals to -g হৈ আছে বুজি পাইছা নে তাৰ মানে এক্সিলাৰেশনটো আমি কিমান বুলি ধৰি লৈছো ইয়াত -g বুলি ধৰি লৈছো তাৰ মানে এটো তোমালোকৰ টেক্সট বুকত ডাইৰেক্টলি দি থোৱা আছে চাব পাৰা এনসিআৰটি টেক্সট বুকটোত যে ইয়াত কি পুট কৰি দিছো আমি মাইনাস পুট কৰি দিছো বাট সেই মাইনাসটো কিহৰ কাৰণে পুট কৰিছো যে এই g ৰ যেটো ডাইৰেকশন আছে ন সেই ডাইৰেকশনটো y নেগেটিভ ডাইৰেকশনত আছে এই নেগেটিভ ডাইৰেকশনত এটো ডাইৰেকশনতে এক্সিলাৰেশন আছে আৰু এক্সিলাৰেশনটো g সো সেই এক্সিলাৰেশনটো মই কি বুলি ধৰিম মাইনাস বুলি ধৰিম হল টাইমটো কি ধৰিম টাইমৰ প্লাস মাইনাস থাকে নেকি টাইমৰটো কোনো প্লাস মাইনাস নাথাকে গটিকে টাইমটো ইয়াত পজিটিভে হ'ব হয় সো এইটো হলগে আমাৰ ইকুৱেচনটো হল সো ইয়াৰ পৰা আমি কি ক'ব পাৰো যে v -gt এতিয়া চোৱা v টো আমি উলিয়াব গৈছিল যে v ৰ কাৰণে এটা এক্সপ্ৰেছন উলিয়াব গৈছিল আৰু দেখিলো যে v ৰ যেটো এক্সপ্ৰেছন তাতো কি আহি গৈছে মাইনাস এটা আহি গৈছে তাৰ মানে বস্তুটো যেতিয়া ইয়াৰ পৰা তললৈ পৰিব তাৰ মানে তাৰ ভেলোচিটি ডাইৰেকশনটো কি হৈ আছে -y ডাইৰেকশনতে হৈ আছে গতিকে তাত ভেলোচিটিটো কি হ'ব মাইনাস হৈছে দেখিছানে ভেলোচিটিটো গৈ প্লানি -gt হৈছে তাৰ মানে ভেলোচিটিটো মাইনাস হৈছে সো এটো কিহৰ কাৰণে আহে y নেগেটিভ ডাইৰেকশনৰ কাৰণে এটো হৈছে আমাৰ ফাৰ্স্ট ইকুৱেচন এতিয়া আমি যাম সেকেন্ড ইকুৱেচন কি আছে সেকেন্ড ইকুৱেচনটো এটো সেকেন্ড ইকুৱেচন যদি মই প্ৰথমতে লিখিছো ইয়াত মই নাম্বাৰিং কৰিছো দেখিব পাৰা
সেকেন্ড ইকুয়েশনটো হৈছে মই এই গোটেটো লিখি লৈছো এবাৰ x = vt plus half at square আগৰ ক্লাস বিলাক যদি কোনোবাই সোৱা নাই চাই আহিবা তেতিয়া এই ক্লাসটো ভালদৰে বুজি পাবা x টো কি হয় ডিসপ্লেসমেন্ট v নট টো কি হয় ইনিশিয়াল ভেলোসিটি হিলগুটিটো যদি এই পজিশনটোৰ পৰা ইয়াত পৰিছে ইনিশিয়াল ভেলোসিটি কিমান হ'ব বুলি কৈছিলো 0 পুট কৰা 0 0 into t আলটিমেটলি 0 হ'ব plus half এটা এটো আমি কিমান লম এটো আমি g বুলি পুট কৰিম বাট কেনেকুৱা g হ'ব এটো -g g টো কেতিয়াবা মাইনাস হয় নেকি নো g টো কেতিয়াও মাইনাস নহয় বাট আমি ইয়াত g টো এক্সিলাৰেশনৰ হলনে লিখিছো আৰু এক্সিলাৰেশনটো নেগেটিভ ডাইৰেকশনত আছে গতিকে মই ইয়াত g টো -g বুলি লিখিছো মই কি কলো এই এক্সিলাৰেশনটো মই g বুলি লিখিব বিচাৰিছো বাট সেই g টো মই মাইনাস বুলি কিয় লৈছো বিকজ এক্সিলাৰেশনৰ হলনি মই g লিখিছো আৰু এক্সিলাৰেশনটো নেগেটিভ ডাইৰেকশনত আছে সো মই -g লিখিম ওকে then t square 0 into t 0 minus half g t square ultimately x is equals to কিমান হ'ব -half g t square কি দেখিলা ইয়াৰ পৰা x টো কি হয় ডিসপ্লেসমেন্ট হয় ইয়াৰ পৰা ইয়ালৈকে পৰতে এই যেটো ডিসটেন্স আছে সেই ডিসটেন্সটো ইয়াত হ'ব x সো মই ডিসটেন্স বুলি কলো আকৌ মই কৈছো ডিসপ্লেসমেন্ট কিয় মই এটা ক্লাছত কৈছিলো যে মই এই ক্লাস বিলাকত যেটো আমাৰ চ্যাপ্টাৰ 3 আছে তাত আমি কি পঢ়ি আছো আমি মোশন ইন এ স্ট্ৰেইট লাইন এটা স্ট্ৰেইট লাইনত আমি ডিসটেন্স আৰু ডিসপ্লেসমেন্ট ইকুৱেল বুলি ক'ব পাৰো কিহৰ কাৰণে কম ফাৰ্স্ট ক্লাসটো এবাৰ চাবা তেতিয়া বুজি পাবা গতিকে আমি ইয়াত ডিসটেন্স আৰু ডিসপ্লেসমেন্ট ইকুৱেল বুলি ক'ব পাৰো গতিকে ইয়াৰ পৰা ইয়ালৈকে যেটো ডিসটেন্স হেতু এটা ডিসপ্লেসমেন্ট বুলি ক'ব পাৰো সো ইয়াত x মানে ডিসপ্লেসমেন্ট বা এই ডিসটেন্সটো সেই ডিসটেন্সটো কি হ'ব নেগেটিভ হ'ব কিয় ডিসপ্লেসমেন্টটো বা ডিসটেন্সটো কিয় নেগেটিভ হৈছে ইয়াত বিকজ u - y ডাইৰেকশনতে আছে দেখিছানে x গৈ প্লানি -half gt স্কয়াৰ আছে ডিসপ্লেসমেন্ট তো কিমান হৈছে কে -half gt স্কয়াৰ ই -y ডাইৰেকশনত আছে গতিকে এই ইকুৱেশনটোৰ পৰা মই কি পালোগে ডিসপ্লেসমেন্টৰ কাৰণে এটা নতুন ফৰ্ম পালো আগতে আছিল এইটো ৰাইট সাইডে এটা কি আছে -half gt স্কয়াৰ হল তাৰ পিছত থাৰ্ড ইকুৱেশনটো আছিল আমাৰ v square is equals to v naught square plus 2ax v মানে ফাইনাল ভেলোসিটি v naught square ইনিশিয়াল ভেলোসিটি কিমান আমি জানো 0 হয় ইয়াৰ পৰা যেটা পৰিব বস্তুটো ইয়াত ইনিশিয়াল ভেলোসিটি 0 হয় 0 স্কয়াৰ মানে 0 প্লাস 2 ইনটু এৰ ঠাইত কি পুট কৰিম -g x এৰ ঠাইত কি পুট কৰিম কোৱাচোন x এৰ ঠাইত কি পুট কৰিম -x x এৰ ঠাইত কি পুট কৰিম -x তেতিয়া হলে এটো কিমান হ'ব 2gx plus 2gx নহবনে আলটিমেটলি আমি কি পালোগে v square is equals to 2gx obviously যিকোনো এটা বস্তুৰ স্কয়াৰটো কেতিয়াও নেগেটিভ নহয় পজিটিভ হ'ব plus 2gx x টো নেগেটিভ -y ডাইৰেকশনত আছে g টো নেগেটিভ বিকজ এক্সেলাৰেশন টো -y ডাইৰেকশনত আছে সো আলটিমেটলি এটো এটা ইকুৱেশন হ'ব সো এবিলাক আমি নতুনকে পাইছো ইকুৱেশন মানে কেনেকে পাইছো আগৰ ইকুৱেশনটোক অলপ মডিফাই কৰিছো কেতিয়া মডিফাই কৰিছো যেতিয়া আমি ফ্ৰী ফলৰ কথা পাতিছো কেনেকে মডিফাই কৰিছো জাস্ট দুটা কাম কৰি আছো মন কৰিবা জাস্ট দুটা কাম এটা হৈছে v নটৰ ঠাইত 0 পুট কৰি দিয়া সেকেন্ড কামটো কি a ঠাইত -g পুট কৰি দিয়া x অৰ ঠাইত মই ইয়াত -x পুট কৰিছো কিয় -x পুট কৰিছো বিকজ ডাইৰেকশনটো নেগেটিভ ডাইৰেকশনত আছে হল সো এই গিটা তিনটা ইকুৱেশন তোমালকে নোট কৰি লবা ফৰ মোশন অফ এন অবজেক্ট আন্ডাৰ ফ্ৰী ফল এতিয়া এটা দেখাম গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন ফ্ৰী ফলৰ কাৰণে গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন তাত মই এটি গ্ৰাফ আৰু ভিটি গ্ৰাফটো দেখাম চাবা এটি গ্ৰাফ কি থাকিব x এক্সিসৰ ডাইৰেকশনত থাকিব আমাৰ টাইম y এক্সিসৰ ডাইৰেকশনত থাকিব আমাৰ এক্সিলাৰেশন এফালে +a আৰু এফালে হ'ব -a ওকে সো এটো হৈছে o পইণ্ট এটা বস্তুটো তললে পৰিছে আমাৰ +a কথা নাহি -a কথা আহিব সো -a ডাইৰেকশনত আমি এক্সিলাৰেশনটো দেখাম মই কি কৈছো যেটা ফ্ৰী ফল হ'ব তেতিয়া হলে এক্সিলাৰেশনটো আমি কি বুলি লিখিম -g বুলি লিখিম হল কিয়নো এটো মাইনাস ডাইৰেকশন আছে -g বা আলটিমেটলি এক্সিলাৰেশনটো আমি g বুলি লিখিম যদি ডাইৰেকশনটোৰ কথা নকওঁ অকল ভ্যালুটোৰ কথা কওঁ কাৰণ মই ভ্যালুটো দেখাব গৈ আছো এই ভ্যালুটো কিমান হ'ব 9.8 হ'বগে ঠিক আছে আমি ডাইৰেকশনটো লৈ লও নেগেটিভ ডাইৰেকশন লৈছো সো -9.8 হ'ব এই এটি গ্ৰাফটোত যেতিয়া আমি এক্সিলাৰেশনটো দেখাম সেই এক্সিলাৰেশনৰ ভ্যালুটো কিমান হ'ব -9.8 আৰু এটো কনস্ট্যান্ট হ'ব ফ্ৰী ফলৰ কাৰণে সো তোমালোকে যদি এই গ্ৰাফটোত পুট কৰা এক্সিলাৰেশন ভ্যালু 1 1.1 1.2 1.3 এনেকৈ কিছুমান ভ্যালু নাথাকিবনে এফাল থাকিব -1 -1.1 -1.3 এনেকৈ কিছুমান ভ্যালু থাকিব মই ইয়াতে এটা ভ্যালু ললো যেটো হৈছে -9.8
কাৰণ ইয়াত এক্সিলাৰেশ্যনৰ ভ্যালুটো কিমান হ'ব -9.8 আৰু -9.8 এ হ'ব কনস্ট্যান্ট হ'ব কিয় হ'ব বিকজ এই g ভ্যালুটো কনস্ট্যান্ট হয় -9.8 যদিও কিন্তু আৰ্থৰ সাৰফেসত কেতিয়াবা g ভ্যালুটো ভেৰি কৰিব পাৰে হা বাট জেনাৰেলি আমি -9.8 বুলি লৈ লওঁ সো মই কি কৈছো এক্সিলাৰেশ্যনটো কনস্ট্যান্ট হ'ব সিম্পলি এটো হৈছে এটা গ্ৰাফ তাত এটো x এক্সিস এটো হৈছে -y এক্সিস +y এক্সিস এফালে হৈছে সাপোজ -x এক্সিস মই কলো y এক্সিসত এটা ভ্যালু এফালে এটো +1 +2 -1 -2 মই কলো y ভ্যালুটো -2 এ আছে চেঞ্জ হোৱা নাই তাৰ মানে ই এনেকুৱা এটা লাইন নিদিবনে আমাক সোৱা এই লাইনটোৰ সব পইণ্টতে এই পইণ্টত y ভ্যালু কিমান এফালে গলা সাপোজ 1 1 2 এই পইণ্টটো কিমান হ'ব 1 2 1,2 ইয়াত এটা পইণ্ট লোৱা এফালে x ৰ যিমানে ভ্যালু নক লাগে x ৰ ভ্যালু যিমানে নক লাগে বাট y ভ্যালুটো কিমান হ'ব 2 হ'ব বুজি পাইছে নে কি কৈছো তাৰ মানে y -2 কাৰণে যেতিয়া আমি লাইনটা পাম এনেকুৱা এটা লাইন পাম যত প্ৰত্যেকটো পইণ্টতে y ভ্যালুটো -2 -2 -2 -2 হৈ গৈ সো মই ইয়াত সিমিলাৰলি তেনেকৈ এটা লাইন ড্ৰ কৰিম যেটো লাইনত এই y এক্সিসৰ ভ্যালু যিফালে আমি -a লৈছো এক্সিলাৰেশ্যন লৈছো y এক্সিসৰ ফালে কি লৈছো এবাৰ এক্সিলাৰেশ্যন লৈছো এক্সিলাৰেশ্যনৰ ভ্যালুটো কিমান থাকিব লাগিব অলৱেজ -9.8 সো এনেকুৱা এটা গ্ৰাফ নহবনে সিম্পলি এনেকুৱা এটা গ্ৰাফ হ'ব যত y ভ্যালুটো কনস্ট্যান্ট আছে বাট টাইমটো চেঞ্জ হৈছে যেতিয়া শিলগুটিটো আহি প্লানি এই আৰ্থৰ সাৰফেসত পৰিছে ইয়াৰ পৰা আহি পৰিছে টাইমটো চেঞ্জ নহবনে ইয়াৰ পৰা ইয়ালে হতে অলপমান টাইম নালাগিব জানো টাইমটো চেঞ্জ হ'ব বাট তাত এক্সিলাৰেশ্যনটো কি থাকিব একে থাকিব এই পইণ্টত চোৱা টাইমটো চেঞ্জ হ'ব পাৰে এক্সিলাৰেশ্যন -9.8 এই পইণ্টত টাইমটো চেঞ্জ হ'ব পাৰে আগবাঢ়ি গৈ আছে সময়টো বাঢ়ি গৈ থাকিব বাট এক্সিলাৰেশ্যন অলৱেজ -9.8 সো এই গ্ৰাফটো আমাক এটো কথা ক'লে আৰু এটা গ্ৰাফ দেখাম যেটো কাৰ কাৰণে vt গ্ৰাফৰ কাৰণে vt তো সিম্পলি আমি কি কৰিম এতিয়া টাইম এক্সিস তো এফালে আছে x এক্সিসৰ ফালে আমি টাইম লওঁ এফালে আছে আমাৰ টাইম আৰু y এক্সিসৰ ফালে আমি কি লওঁ ভেলোসিটি এফালে আছে +v আৰু এফালে হৈছে -v ওকে এতিয়া এক্সিলাৰেশ্যন মানে কি যদি a পৰা b লে এটা বস্তু গৈছে ইয়াক যদি মই সমানে তিনটা ভাগত ভাগ কৰিছো সাপোজ a পৰা b লৈকে তাৰ ভেলোসিটি আছিল 2 মিটাৰ পাৰ সেকেন্ড a পৰা c লে আকৌ c পৰা d লে তাৰ ভেলোসিটি হলকে 4 মিটাৰ পাৰ সেকেন্ড আকৌ d পৰা b লে তাৰ ভেলোসিটি হল সাপোজ 6 মিটাৰ পাৰ সেকেন্ড কি দেখিছা a পৰা c লে গৈছে c পৰা d লে গৈছে d পৰা b লে গৈছে ইকুৱেল ডিসটেন্স যদি এটো 1 মিটাৰ এটো 1 মিটাৰ এটো 1 মিটাৰ ওকে সো প্ৰত্যেক এই ফাৰ্স্ট পাৰ্টটো যাওঁতে তাক 2 মিটাৰ পাৰ সেকেন্ড আছিল ভেলোসিটিটো তাৰ পিছত ভেলোসিটিটো কিমান হল 4 মিটাৰ পাৰ সেকেন্ড কিমান বাঢ়িছে 2 বাঢ়িছে আকৌ 2 বাঢ়ি প্লানি 6 মিটাৰ পাৰ সেকেন্ড হৈ গল মই এক্সিলাৰেশ্যনত ভালদৰে বুজাইছো সো ইয়াত কি দেখিছা ভেলোসিটিটো প্ৰত্যেকটো পাৰ্টতে কিমান কে বাঢ়ি গৈছে 2 মিটাৰ পাৰ সেকেন্ড বাঢ়িছে আকৌ 2 মিটাৰ পাৰ সেকেন্ড বাঢ়িল আকৌ 2 মিটাৰ পাৰ সেকেন্ড বাঢ়িল তাৰ মানে কিমান কে ভেলোসিটিটো বাঢ়ি গৈছে পাৰ ইয়াৰ পৰা ইয়ালৈকে সাপোজ সময় লাগে তাক 1 সেকেন্ড পাৰ সেকেন্ড লিখিছো নহয় 1 সেকেন্ডত 2 মিটাৰ পাৰ সেকেন্ড নেক্সট 1 সেকেন্ডত গল 4 মিটাৰ পাৰ সেকেন্ড নেক্সট 1 সেকেন্ডত গল 6 মিটাৰ পাৰ সেকেন্ড তাৰ মানে ইয়াৰ পৰা ইয়ালৈকে টোটাল কিমান সেকেন্ড আছে 3 সেকেন্ড 3 সেকেন্ডটো আমি তিনটা পাৰ্ট কৰিছো সো প্ৰত্যেকটো সেকেন্ডতে যদি 2 মিটাৰ পাৰ সেকেন্ড কে ভেলোসিটিটো বাঢ়িছে তাৰ মানে তাত এক্সিলাৰেশ্যন কিমান হৈ আছে 2 মিটাৰ পাৰ সেকেন্ড বিকজ এক্সিলাৰেশ্যন মানে কি প্ৰতি সেকেন্ডত কিমান কে ভেলোসিটি বাঢ়িছে কিমান কে বাঢ়িছে ইয়াত 2 মিটাৰ পাৰ সেকেন্ড কে বাঢ়িছে গতিকে ইয়াত এক্সিলাৰেশ্যন হৈছে 2 মিটাৰ পাৰ সেকেন্ড গতিকে এই গ্ৰাফটোত যেতিয়া মই vt গ্ৰাফটো ড্ৰ কৰিম মই গম পাইছো মোৰ এটা এক্সিলাৰেশ্যন আছে -9.8 বুলি কৈছো যদি অকল ভ্যালুটোৰ কথা কও 9.8 তাৰ মানে প্ৰতি সেকেন্ডত তাৰ ভেলোসিটিটো কিমান কে বাঢ়ি গৈ আছে 9.8 আকৌ তাৰ পিছৰ সেকেন্ডত 9.8 আকৌ 9.8 সো ভেলোসিটিটো বাঢ়ি গৈ আছে উইথ টাইম সো এনেকুৱা এটা গ্ৰাফ নহবনে সো এতিয়া কোৱেশ্চন আহিল যে এই গ্ৰাফটো তলৰ ফালে কি হল বিকজ ভেলোসিটি ডাউনৱাৰ্ড ইয়াৰ পৰা ইয়ালে যেতিয়া পৰিব -y এক্সিসৰ ডাইৰেকচনত আহিব এখানে -v ফালে ৰৈছো আৰু টাইমটো এফালে বাঢ়ি গৈ থাকিব এই গ্ৰাফটোৱে আমি এটা স্ট্ৰেট লাইন দেখাইছো কিয় বিকজ ইয়াত ভেলোসিটিটো ইকুৱেল টাইমত ইকুৱেলি বাঢ়ি গৈছে যদি এই টাইমটোত ইমান ভেলোসিটি হৈছে এই টাইমটোত ইমান ভেলোসিটি হৈছে গম পাইছানে ইয়াৰ কৰেসপন্ডিংলি ইয়াত এটা পইণ্ট পাব তাৰ মানে প্ৰত্যেকটো পইণ্টতে কি আছে x আৰু y কোঅৰ্ডিনেট আছে x কোঅৰ্ডিনেটে আমাক টাইম দিব আৰু y কোঅৰ্ডিনেট বা y স্থানাংকই আমাক কি দিব ভেলোসিটি দিব আমি জানো নে যেতিয়া x = y হয় তেতিয়া গ্ৰাফটো এটা স্ট্ৰেট লাইন হয় সো ইয়াত x = y হৈ আছে নেকি
yes x is equals to y হৈ আছে because প্ৰতি সেকেন্ডত যিমানকে ভেলোসিটি বাঢ়িছে সাপোজ প্ৰথমতে আছিল তাৰ ভেলোসিটি টু 0 হয়নে প্ৰথমতে আছিল তাৰ ভেলোসিটি টু 0 because initial velocity 0 সেকেন্ডত কিমান হৈ আছে ভেলোসিটি 0 এফালে হৈ আছে তোমাৰ টাইম আৰু এফালে মই দি দিছো তোমাৰ ভেলোসিটি টু x মানে t y মানে v হৈ আছে ওকে বুজিবৰ কাৰণে ডিটেইলত অলপ দেখাই দিছো তাৰ পিছত টাইমটো বাঢ়ি গল 1 সেকেন্ড তাৰ পিছত 2 সেকেন্ড 3 সেকেন্ড 4 সেকেন্ড প্ৰত্যেকটো সেকেন্ড আৰু প্ৰত্যেকটো সেকেন্ডত এক্সেলাৰেশন আমি কৈছিলো যে এটো 9.8 সো যদি ভেলোসিটি টু 0 আছে তাৰ পিছত ভেলোসিটি কিমান হ'ব 9.8 তাৰ পিছত ভেলোসিটি টু আৰু 9.8 বাঢ়িব প্লাস 9.8 তাৰ পিছত 9.8 প্লাস 9.8 প্লাস 9.8 তাৰ মানে প্ৰত্যেকটো সেকেন্ডত ইয়াত যিমান আছিল তাতকে ইয়াত 9.8 বাঢ়ি যাব তাৰ পিছৰ সেকেন্ডত তাতকে 9.8 আৰু বাঢ়ি যাব তাৰ পিছৰ সেকেন্ডত আৰু এটা 9.8 বাঢ়ি যাব তাৰ মানে কি দেখিছা ইয়াত ভেলোসিটি টু equally বাঢ়িছে ইকুৱেল টাইম ইন্টাৰভেলত ইকুৱেল টাইমত ইকুৱেল ভেলোসিটি বাঢ়ি গৈ আছে সো আলটিমেটলি এটা স্ট্ৰেট লাইন হ'ব মানে ইয়াত x = y কন্ডিশনটো এপ্লাই হ'ব বুজি পালানে গতিকে এটো হ'ব vt গ্ৰাফ কাৰ কাৰণে ফ্ৰী ফলৰ কাৰণে কিয় স্ট্ৰেট লাইন হ'ল বিকজ ইকুৱেল টাইমত ইকুৱেল ভেলোসিটি বাঢ়িছে কিমানকে বাঢ়িছে 9.8 কে বাঢ়িছে যাৰ কাৰণে আমি এক্সেলাৰেশনটো 9.8 বুলি কৈছো হল তাৰ মানে এক্সেলাৰেশনটো আমি 9.8 বুলি গম পাইছো তাৰ পৰা আমি গম পাইছো যে ভেলোসিটিটো ইকুৱেলি বাঢ়িছে হল গতিকে এটো হ'ব আমাৰ vt গ্ৰাফ বা আমি ক'ব পাৰো গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন মই দুটা গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন দেখালো এটা হৈছে at গ্ৰাফৰ কাৰণে আৰু এটা হৈছে vt গ্ৰাফৰ কাৰণে সো নেক্সট ক্লাছত আমি ডিসকাস কৰিম এই টপিকটো গেলিলিওজ ল অফ অড নাম্বাৰ যেটো আছে আমাৰ ফ্ৰী ফলৰ লগত ৰিলেটেড এটা এপ্লিকেশন টাইপৰ হ'ব এটা প্ৰবলেম বা এটা ল যেটো ল আমি বুজি পালে ফ্ৰী ফলটো আৰু অলপ ভালদৰে বুজি পাম ঠিক আছে গতিকে এইখিনতে জনাই থওঁ যে আমি গুগল মিটত লাইভ ক্লাস কৰি আছো তোমালোকে হয়তো বহুতে গম পাইছে আৰু যে গম পোৱা নাই তেখেতক ইনফৰ্ম কৰিছো যে আমি গুগল মিটত লাইভ ক্লাস কৰি আছো আৰু সেই ক্লাস বিলাকত আমি ইয়াত বুজাই যোৱাৰ লগতে যিবিলাক বুজাইছো তাৰ লগতে যিবিলাক চেপ্টাৰৰ এক্সাৰসাইজ আছে যিবিলাক এক্সাম্পল আছে বা নিউমেৰিকেল প্ৰবলেম আছে সেইবিলাকো সলভ কৰো আৰু তাৰ লগতে আমি ইয়াৰ ক্লাছৰ যিবিলাক নোট আছে তোমালোকৰ টপিক ওয়াইজ আমি নোটবিলাক পিডিএফ ফৰ্মত দিও গতিকে তোমালোকৰ অধিক সুবিধা হ'ব যদি সেই ক্লাছটো জয়েন কৰা বিকজ ইয়াত সময় নহয় সকলোবিলাক প্ৰবলেম সলভ কৰিবৰ কাৰণে বা নোটছ বিলাক তোমালোকক প্ৰপাৰলি দিবৰ কাৰণে সো তোমালোকৰ সুবিধা হোৱাকে আমি লাইভ ক্লাছ কৰি আছো গুগল মিটত তোমালোকে মোক কন্টাক্ট কৰিব পাৰা ডেসক্ৰিপচনত WhatsApp নম্বৰ দিয়া আছে গতিকে লগ পাম আকৌ এটা নতুন ক্লাছৰ হৈতে আজিৰ ক্লাছটো যদি চাই ভাল লাগিল এটা লাইক কৰিবলৈ নাপাহৰিবা থ্যাংক ইউ সো মাচ কমেন্ট কৰি জনাবা যে ক্লাছটো বুজি পালানে